এই রং বসন্ত উৎসব আগবঢ়াইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ। খোপাতে কপ ফুল গুজি লোৱা, হাততে জেতুকা বুলাই লোৱা, আহা সবে মিলি পাতো বিহুৰ মেলা, রং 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 বসন্ত উৎসব। আপনালোকক স্বাগতম জানাইছো রং বসন্ত উৎসব 2017ৰ আজিৰ এই খণ্ডটিৰ মাজুলী। সহযোগ কৰিছে ওয়াইল্ডষ্টোন, মানুহেতো লক্ষ্য কৰিবই, ষ্টাৰ আগৰবত্তি, এডিশ্যন টি, সাই আর এন এস একাডেমি, এস্ট্রোলজার অসম সন্তান ভারতরাজ আর ক্যাপস অটো ক্লিন সিমনি। প্রিয় দর্শক সকল, আপনার জনাও যে আজির এই খণ্ডত আরম্ভ হব আমার চূড়ান্ত পর্যায়ের মঞ্চ বিহুর প্রতিযোগিতা। ইতিমধ্যে আমি লাভ করল তিনিগী শ্রেষ্ঠ রং বসন্ত বিহুয়া আর তিনিগী শ্রেষ্ঠ রং বসন্ত রানী। কোন হব শ্রেষ্ঠ মঞ্চ বিহু দল, কোনে মারিব সেই হাঁহি, এই বিষয়ে জানিবলৈ আপোনালোকে বহুপৰ অপেক্ষা কৰিব নালাগে। অপেক্ষা কৰিব লাগিব প্ৰতিযোগিতাসমূহ শেষ হোৱালৈকে আৰু ফলাফলসমূহ মোৰ হাতত পৰালৈকে। তেনেহ'লে প্ৰিয় দৰ্শকসকল, পলম নকৰি আমি আগবাঢ়ো চূড়ান্ত পৰ্যায়ৰ মঞ্চ বিহু প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ চূড়ান্ত পৰ্যায়ৰ মঞ্চ বিহু প্ৰতিযোগিতাৰ প্ৰথম প্ৰতিযোগী দল গুৱাহাটীৰ দিচাং মঞ্চ বিহু দল। ওই গুটি লুটুক লাহ
সহজত বান্ধি লম ওই তোৰ প্ৰেমৰে মৰম চেনেবোৰ টোপোলা ভাতত সজাই লম ওই যেতিয়া দিবি তোৰে মৰম তেতিয়া পাবি মোৰে মৰম আই মাজনী বোলো তোৰ প্ৰেমতে বলিয়া তোৰ প্ৰেমতে বলিয়া বলো নৈটো পানী বঢ়া নাই এই কুলি মাতো শুনা নাই শুনা নাই ঐ কেতেকি ঐ মাতেকে ডাঙৰ বনা গলে জানো বুজিবা হাঁহিবা নে কান্দিবা মোৰে দুখৰ বেদনা ঐ মোৰে দুখৰ বেদনা লৈ মোৰে দুখৰ বেদনা ঐ মোৰে দুখৰ বেদনা লৈ
প্রথমতে অভিনন্দন চূড়ান্ত পর্যায়লৈ বাছনি হওয়ার বাবে। সঁচাকৈ আমার প্রতিযোগিতার আরম্ভণিতে মঞ্চ কপি উঠিল, নহয়নে দর্শক সকল? পিছে বিচারকর দৃষ্টিত এই প্রদর্শন কিমান শুৱনি হৈছে সেয়া আমি জানিম, কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিরতি লওয়ার। বিরতির পিছত পুনৰ উভতিম রং বসন্ত উৎসব 2017 মাজলৈ। বিরতির পাছত পুনৰ স্বাগতম রং বসন্ত উৎসব 2017 মাজলৈ। তেনেহলে আহক দর্শক সকল, পলম নকৰি আমি বিচারকর মনের কথার বুঝ লও। মই প্রথমে যাব বিচাৰিছো ভবেন্দাৰ কাষলে। ভবেন্দা, তুলনামূলকভাৱে আগত কৈ ভাল আছে নে বেয়া আছে? তোমালোকে কোৱাচোন, ভাল আছে নে বেয়া আছে? ভালেই হৈছে ছালে। ভালেই হৈছে, ঠিক আছে, ভালেই হৈছে, মই ভাল পাইছো। সীমাবা, দিচাং বিহু দল, সুন্দৰ প্ৰদৰ্শন, বিৰাটে ভাল পাইছো, চাই বিৰাটে ভাল লাগিছে। ক'বলগীয়া বিশেষ একো নাই, খালি নাচনীখিনি যেতিয়া কাঁহী নাচি আছিলা, কওঁ মানে যে ল'ৰাখিনি আগত বহি নাচে ন, নাচনীখিনি যদি উঠি দিয়া তেতিয়া আমি সেই দুজনী নাচনীকো দেখা পাম, তেতিয়া আৰু ভাল লাগিব। বিৰাটে ধুনীয়া হৈছে, ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। জীৱনদা, তোমালোকৰ বিহু প্ৰথম পৰ্যায়ৰ পৰা চূড়ান্ত পৰ্যায়লৈকে চালোঁ, পৰ্যায়ক্ৰমে তোমালোকৰ উন্নতি ঘটিছে, ভাল লাগিল, ভৱিষ্যত আৰু ভাল হোৱাৰ কামনা কৰিছোঁ। ধন্যবাদ দিচাং মঞ্চ বিহু দল, ইমান সুন্দৰ সুন্দৰ মন্তব্য বিচাৰকৰ, আশা কৰোঁ ফলাফলো খুব মিঠা হওক, ধন্যবাদ। তেনেহলে আহক প্রিয় দর্শকসকল, এই প্রতিযোগিতাক অব্যাহত রাখি এইবার মঞ্চলে আমন্ত্রণ করো মঞ্চ বিহুর চূড়ান্ত পর্যায়ের দ্বিতীয় প্রতিযোগী দলক, আর আমার দ্বিতীয় প্রতিযোগী দল গুয়াহাটির সমন্বয় ক্ষেত্র বিহু দল। জীবনৰ হিৰলু হিৰলু
জীবনই নাঙলৰ মুঠিতে নাঙলৰ মুঠিতে হা জীবন ঐ তিতা কৈ তিয়নি জীবন কোনে দিব চেপি জীবন কোনে ৰান্ধি দিব কোনে ৰান্ধি দিব Thank you.
দৰ্শকসকল সঁচাকৈয়ে মনোগ্ৰাহী প্ৰদৰ্শন নহয়নে বাৰু? পিছে বিচাৰকক কিমান আকৰ্ষণ কৰিলে সেয়া আমি জানিম, কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পাছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। তেনেহ'লে আহক আমি প্ৰথমে আগবাঢ়ো বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ কাষলৈ। জীৱন দা, সুন্দৰ প্ৰদৰ্শন। প্ৰথম পৰ্যায়ৰ পৰা এই চূড়ান্ত পৰ্যায়লৈকে আটাইকেইটা প্ৰদৰ্শনে চালোঁ, যথেষ্টখিনি উন্নত হৈছে। এই ভিতৰৰ ভিতৰি নাচনি হৈছে, সেই সুৰটোত অকণমান মানে লাগি গৈছে। এইটো যেন আমাৰ নিজস্ব স্বকীয় সুৰৰ পৰা অকণমান ফালৈ কাটি গৈছে, বাকী ঠিক আছে। ধন্যবাদ সীমাবা। একাষাৰে কওঁ, অতি সুন্দৰ। ভৱেন দা, যদি মিঠাইবোৰ বৰ বেছি মিঠা হয় খাব পাৰি জানো? নোৱাৰিছো। নোৱাৰি হয় নহয়? গতিকে বিহুখন যদি ইয়াতকৈ আৰু বেছি ভাল হয় তেতিয়া ভাল নালাগিব। তাৰমানে এতিয়াই বহুত ভাল লগা হৈছে। ঠিক আছে, ধন্যবাদ। সমন্বয় ক্ষেত্ৰ বিহু দল, ইমান মিঠা মিঠা মন্তব্য, ফলাফলো যাতে ইমানেই মিঠা হওক শুভকামনা থাকিল। দৰ্শকসকল, চাওঁতে চাওঁতে আমাৰ এই প্ৰতিযোগিতা শেষ হ'বৰ হ'লহি। বাকী আছেগৈ কেৱল এটা প্ৰতিযোগী দল। তেনেহ'লে পলম কৰোঁ কিয়, আহক মঞ্চলৈ আমন্ত্ৰণ কৰোঁ আমাৰ মঞ্চ বিহু চূড়ান্ত পৰ্যায়ৰ শেষ প্ৰতিযোগী দল। এয়া মঞ্চত গুৱাহাটীৰ দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠী। মৌলি আটা
রঙে তো আজিলো রং তো পেপা মইনা রঙে তো পেপা সেবে সেবে নাসা মইনা রঙে তো ফিজিকে আহিল আরুনু না থাকিবা আরুনু না থাকিবা আরো সঁচাকৈয়ে খুবেই আকৰ্ষণীয় নহয়নে?
পিছে বিচাৰকে কিমান সুন্দৰ মন্তব্য দিয়ে সেয়া আমি জানিম। কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পাছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। তেনেহ'লে আহক আমি প্ৰথমে বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ ওচৰলৈ। জীৱন দা, যোৱা পৰ্যায়কেইটাত যিটো প্ৰদৰ্শন আজি ভালেখিনি ভাল পাইছোঁ, সুন্দৰ হৈছে, ভৱিষ্যতে আৰু আশা কৰিম। ধন্যবাদ সীমাবা। সঁচাকৈ সুন্দৰ প্ৰদৰ্শন, ক'ব লগা বিশেষ নাই। তথাপিতো এটা কওঁ, বিৰাটে ধুনীয়া হৈছে। তথাপিতো যেতিয়া পেঁপা নাচিছিলা তোমালোকে এনেকৈ পূৰা আমাৰ ফালে পিছফাল নকৰি যদি অকণমান কাষ হৈ দিয়া আৰু ধুনীয়া লাগিব। বিৰাটে সুন্দৰ, ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। ভৱেন দা, ভাল হৈছে, বিহুখন পকিছে, উন্নত হৈছে। আমাৰ বহুত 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 শুভেচ্ছা আছে। ধন্যবাদ দাইখায়নী সাংস্কৃতিক গোষ্ঠী, ইমান সুন্দৰ সুন্দৰ মন্তব্য। আশা কৰোঁ ফলাফলো সুন্দৰ হওক, শুভকামনা থাকিল। দৰ্শকসকল, আহি আহি সামৰণি পৰিল চূড়ান্ত পৰ্যায়ৰ মঞ্চ বিহুৰ প্ৰতিযোগিতা। দেখিলেই নহয়, কোনো এটা প্ৰতিযোগী দলেই যেন সুবিধা নিদিব এই শ্ৰেষ্ঠতাৰ আসনখন দখল কৰিবলৈ। বিচাৰকৰ কাৰণেও কিন্তু অধিক কঠিন হৈ পৰিছে, নহয়নে বাৰু? তেনেহ'লে আহক তেওঁলোকক অলপ সময় দিওঁ তেওঁলোকৰ যোগ বিয়োগসমূহ কৰিবলৈ, আৰু আমি অপেক্ষা কৰোঁ ফলাফললৈ। দৰ্শকসকল, অপেক্ষাৰ অন্তত এতিয়া ফলাফল মোৰ হাতত। মঞ্চত ইতিমধ্যে তিনিওটা প্ৰতিযোগী দলৰে একোগৰাকীকৈ সদস্য উপৱিষ্ট। ফলাফল ঘোষণা কৰাৰ আগতে আহকচোন তেওঁলোকৰ মনটোৱে কি কয় জানি লওঁ। দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠী, কি ভাবা, শ্ৰেষ্ঠ হ'বানে? হ'ম বুলিয়ে ভাবিছোঁ আৰু। হ'ম বুলি ভাবিছা? দিচাং বিহু দল, দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠী আৰু সমন্বয় ক্ষেত্ৰ, এই দুয়োটা দলকে চেৰ পেলাই শ্ৰেষ্ঠ হ'ব পাৰিবানে? যিমানখিনি পাৰোঁ আমি দিছোঁ, তেওঁলোকে জানে কি হয়। যিমানখিনি পাৰে দিছে, কিন্তু বাকী বিচাৰকৰ হাতত। সংগীতা ৰাভা, ইতিমধ্যে তুমি শ্ৰেষ্ঠা, কি ভাবা এই দলটোকো শ্ৰেষ্ঠ তুমি কৰিব পাৰিবানে? যিমানখিনি আমাৰ দলৰ ফালৰ পৰা চেষ্টা কৰিছোঁ দিবলৈ, এতিয়া বিচাৰক মণ্ডলী বা কি কয় সেইটো, বিচাৰক মণ্ডলী, ঠিকেই, বিচাৰকৰ বিচাৰ মোৰ হাতত। কিন্তু এই ফলাফল ঘোষণা কৰাৰ আগতে মই মঞ্চলৈ আমন্ত্ৰণ কৰিব বিচাৰিছোঁ সাই RNS একাডেমীৰ অধ্যক্ষ দুলাল তালুকদাৰদেৱক। আমাৰ প্ৰতিযোগীসকলক উদ্দেশ্যি দুআষাৰ। বিহু হৈছে আমাৰ পৰম্পৰাগত উৎসৱ, গতিকে বিহুত মন ধান ঢালি মন ঢালি একদম শৰীৰৰ কষ্ট কোনো ধৰণৰ স্বীকাৰ সম্পূৰ্ণ স্বীকাৰ কৰি যিখিনি তেওঁলোকে দিছে সঁচাকৈ লেখত ল'বলগীয়া। আৰু মোৰ বিশেষকৈ আজিৰ এই উৎসৱত বিশেষ নকওঁ, মই ৰাঙলী বিহুৰ হাতলৈ শুভেচ্ছা থাকিলে, এটা তোমালোকলৈ মোৰ আন্তৰিক শুভেচ্ছা থাকিল। তোমালোকে যদিও কোনোবা এজনে বিশেষকৈ উইনাৰ হোৱা, ফাৰ্ষ্ট ছেকেণ্ড হোৱা, কিন্তু প্ৰত্যেকজনে ফাৰ্ষ্ট এইকাৰণে, তোমালোকে যিমানখিনি কৰিছা ইয়াৰ কাৰণে তোমাক যে পুৰস্কাৰৰ প্ৰয়োজন নহয়, এইখিনিয়ে যথেষ্ট, তোমালোকে সংস্কৃতিৰ প্ৰতি যথেষ্ট অৰিহণা যোগাইছা, থেংক ইউ। ধন্যবাদ। দৰ্শকসকল, তেনেহ'লে পলম নকৰি আমি ঘোষণা কৰোঁ ফলাফল। কিন্তু ফলাফল ঘোষণা কৰাৰ আগতে মই তিনিওটা প্ৰতিযোগী দলক মোৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তেনেহ'লে ঘোষণা কৰোঁ। মই প্ৰথমতেই ঘোষণা কৰিব বিচাৰিছোঁ মঞ্চ বিহুৰ তৃতীয় শ্ৰেষ্ঠ দল আৰু মঞ্চ বিহু প্ৰতিযোগিতাৰ তৃতীয় শ্ৰেষ্ঠ দল হৈছে কোনে ক মঞ্চ বিহু প্ৰতিযোগিতাৰ তৃতীয় শ্ৰেষ্ঠ দল হৈছে দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠী। অভিনন্দন।
এগৰাকী সদস্য দক্ষিণী সাংস্কৃতিক গোষ্ঠীৰ দলটিয়ে লাভ কৰিছে এটা ফুলাম জাপি এডিশ্যন টি তৰফৰ পৰা এটা চাহপাতৰ টোপোলা লগতে এখনি ফুলাম গামোচা আৰু প্ৰত্যেকজন সদস্যই লাভ কৰিছে এখন মানপত্ৰ আৰু দলটিয়ে লাভ কৰিছে নগদ 40,000 টকাৰ চেক মঞ্চ বিহু প্ৰতিযোগিতাৰ শ্ৰেষ্ঠ মঞ্চ বিহু দল হৈছে কোনে মঞ্চ বিহু প্ৰতিযোগিতাৰ শ্ৰেষ্ঠ দল সমন্বয় ক্ষেত্ৰ গুৱাহাটী অভিনন্দন আহা সংগীতাৰাভা দলৰ হৈ সংগীতাৰাভাই গ্ৰহণ কৰিছে এটা জাপি এখনি ফুলাম গামোচা এডিশ্যন টি তৰফৰ পৰা এটা চাহপাতৰ টোপোলা প্ৰত্যেকজন সদস্যই একোখনকৈ মানপত্ৰৰ লগতে নগদ 70,000 টকাৰ চেক দিচাং বিহু দল আমাৰ দ্বিতীয় শ্ৰেষ্ঠ দল তেওঁকো মই দলৰ হৈ বঁটাসমূহ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু তেওঁলোকো থাকিল অশেষ অভিনন্দন তেওঁ লাভ কৰিছে এটি জাপি এখনি ফুলাম গামোচা লগতে এডিশ্যন টি তৰফৰ পৰা এটা চাহপাতৰ টোপোলা প্ৰত্যেক সদস্যই লাভ কৰিছে একোখনকৈ মানপত্ৰ লগতে 50,000 টকাৰ নগদ চেক অভিনন্দন জ্ঞাপন কৰিলোঁ তিনিওটি বিজয়ী দললৈ অভিনন্দন দৰ্শকসকল ইমানতে অন্ত পৰিল মঞ্চ বিহুৰ চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতা আৰু আমি লাভ কৰিলোঁ তিনিটাকৈ বিজয়ী দল বাকী আছেগৈ কেৱল চূড়ান্ত পৰ্যায়ৰ ৰাতি বিহুৰ প্ৰতিযোগিতা আৰু হুঁচৰি প্ৰতিযোগিতা কিন্তু তাৰ বাবে আপোনালোকে কৰিব লাগিব অপেক্ষা আৰু মোক জনাব লাগিব বিদায় কিন্তু কথা দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে একেটা অনুষ্ঠানতে ৰং বসন্ত উৎসৱ 2017ত শুভৰাত্ৰি ফেয়াৰ এণ্ড লাভলি ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলি সহযোগ কৰিলে এডিশ্যন টি ষ্টাৰ আগৰবত্তী কেপছ ৱেলষ্টোন চাই আৰ এন এছ একাডেমী আৰু ভৰতৰাজ।